মেইন কাৰণটো হৈছে মই ইয়াত আনবক্সিং কৰিব আহিছোঁ আৰু এইটো হৈছে মোবাইলটো মই নতুনকৈ কালি লৈছিলোঁ আৰু এই নকৰাকৈ এতিয়া হৈছে নাই হা প্ৰটো নোলোৱাৰ এটাই কাৰণ হৈছে যে ইয়াতকৈ 10 ঢোলকি আছে আৰু এতিয়া বোলে ঢোলটো টানিব দি থৈ যাব আৰু আমি এফালে গৈ আছোঁ ক'ত গৈ আছোঁ এতিয়ালৈকে সঠিককৈ ডিচাইড হোৱা নাই আৰু আমি এতিয়া দোকানখনলৈ পালোহি ইয়াতে ঢোলটো দি কিনে আমি ওলাই যাওঁ আৰু ইয়াৰ পৰা আজি বহুত দিনৰ মূৰত ভিডিঅ' বনাওঁ বুলি ওলাইছোঁ আৰু এইফালে গোটেই লগৰখিনি আছে আৰু এইফালে আমাৰ নিৰ্মল শইকীয়া চবেইতো চিনিয়ে পায় আৰু তো আজি আমি চাৰিজনে ওলাই যাওঁ এফালে তো চাই থাকক ভিডিঅ'টো আৰু এইটো এটা মোৰ নিউ মোবাইলৰ আনবক্সিং ভিডিঅ' বনাম বুলি গৈ আছোঁ আৰু মোৰ স্কুটিখনত মই আৰু পংকজ গৈ আছোঁ আৰু সিহঁতি দুজন আহি আছে পিছফালে বাইকত কেনেকুৱা লাগিছে বজা যিহেতু ফুৰিব গৈ আছোঁ আজি বহুত দিন মূৰত এনেই বহুত ফুৰিছোঁ কিন্তু আজি মানে অলপ বেলেগ একটা মানে বেলেগ লাগিছে মানে তো ভালে লাগিব তো এইফালে পিছফালে নিৰ্মল শইকীয়া আহি আছে একদম পূৰা আজি বোলে মাইলেজ টেষ্টো কৰিব বোলে হাতত একদম পেট্ৰলটো লৈ আহি আছে আৰু যোন টকা শেষ হ'ব তাতে ভৰাম আৰু তেলটো এতিয়া আমি তেলৰ বটলটো অনাটো ভৰাই আছোঁ আৰু মোৰ আজি নতুন মোবাইলটো আনবক্সিং কৰিবলৈ একেবাৰে দূৰলৈ আহিছোঁ ইমান অকল ঘৰৰ পৰিৱেশে চাই থাকিব আপোনালোকে আজি আমাৰ সুন্দৰ পৰিৱেশত একদম আনবক্সিং কৰিম বুলি আহিছোঁ ত' হাই গাইজ এগেইন ৱেলকাম বেক টু মাই ইউটিউব চেনেল গৈ আমি ইনট্ৰ'টো কৰি দিছোঁ আৰু ভিডিঅ'টো চাই থাকক আপোনালোকে একদম শেষলৈকে চাই ভাল আৰু এইফালে সোমাই গৈ আছোঁ আমি এইফালে ধুনীয়া জেগা এটা আছে বোলে এতিয়া আগতে আহিছিলে নিৰ্মল আৰু ৰাজা আগফালে গৈ আছে মই আৰু পংকজ পিছফালে উৰাই গৈছে এইকেইটা চ' আৰু এতিয়া আমি আহি পাই গ'লোহি একেবাৰে একদম লোকেশ্যনত আৰু এইফালে গোটেই লগৰখিনি আছে চবেই আছে এইফালে বাইক স্কুটি থলোঁ আৰু এতিয়া আমি মোৰ মোবাইলটো আনবক্সিং কৰিম ইয়াতে একদম ধুনীয়া লোকেশ্যন মেইন কাৰণটো হৈছে মই ইয়াত আনবক্সিং কৰিব আহিছোঁ আৰু এইটো হৈছে মোবাইলটো মই নতুনকৈ কালি লৈছিলোঁ আৰু এই মোবাইলটোৱে আনবক্সিং কৰিব আহিছোঁ এইটো হৈছে Oppo Reno 7 5G বেছি দেৰি নকৰাকৈ এতিয়া মোবাইলটো আনবক্সিং কৰি দিওঁ এইফালে আৰু মোবাইলৰ বাহিৰৰ ডিজাইনটো এনেকুৱা হৈছে একদম লাইট ব্লু কালাৰ আৰু এতিয়া আমি এইটো আনবক্সিং কৰি দিওঁ আৰু তাৰ ওপৰত আছে মোবাইলৰ বেক কভাৰটো আৰু এইফালে চিম ওলোৱা এইটো পিনটো আৰু এইবিলাক কি কাগজ পত্ৰ আছে এইটো ছাইডত ৰাখি দিওঁ তাৰপিছত এইটো হৈছে মোবাইলটো পিছত চাম বাৰু আৰু কি আছে চাই লওঁ আৰু এইটো হৈছে চাৰ্জাৰটো হৈছে 65 ৱাট ছুপাৰ ফাষ্ট চাৰ্জাৰ আৰু এইডাল হৈছে কেবলডাল তো এতিয়া আমি একদম মেইন পইণ্টলৈ যাওঁ এইটো হৈছে মোবাইলটো Oppo Reno 7 5G এতিয়া মোবাইলটো খুলি চাওঁ আৰু এইটোৱে হৈছে মোবাইলটো ইয়াৰ বেক চাইডৰ ডিজাইনটো এইটো হৈছে মোবাইলৰ বেক চাইডটো একদম ধুনীয়া পুৰা লাইট ব্লু কালাৰ আৰু পুৰা ষ্টাৰ্নিং টাইপৰ একদম আচকে চিনটো আছে আৰু এইকেইটা কেমেৰাটো হৈছে ইয়াৰ মেইন কেমেৰাটো হৈছে এইটো 64 মেগাপিক্সেল আৰু এইটো হৈছে ৱাইড এংগল 8 মেগাপিক্সেল আৰু এইটো হৈছে মেক্ৰ' কেমেৰা 2 মেগাপিক্সেল আৰু ইয়াৰ ফ্ৰণ্ট কেমেৰাটো হৈছে 32 মেগাপিক্সেলৰ চ' একদম কেমেৰা কোৱালিটিও ধুনীয়া আছে আৰু মোক চবেই এটা কুৱেশ্যনে সুধি আছে আৰু লগৰখিনি এটাই কৈ আছে যে প্ৰ'টো কেলে নললি আৰু প্ৰ'টো নোলোৱাৰ এটাই কাৰণ হৈছে যে ইয়াতকৈ 10,000 টকা বেছি আৰু মোৰ লগত এতিয়া ইমান পইচা নাছিলে আৰু মোৰ যিমানখিনি এইকেইদিনত মানে মোৰ কমনি কৰি পালোঁ সেইখিনিৰ পৰা ইমানটো এটা মানে নিজৰ ফালৰ পৰা এটা ল'ব পাৰিছোঁ সেইটোৱে একদম যথেষ্ট মোবাইলৰ ৰেমটো হৈছে 8GB আৰু ইয়াৰ ষ্ট'ৰেজটো হৈছে 256GB আৰু ইয়াৰ প্ৰচেছৰটো হৈছে Dimensity 900 আৰু যদি মোবাইলটোৰ ভাল লাগিছে আৰু কিবা মোবাইলটোৰ বিষয়ে জানিব মন আছে কমেণ্ট কৰি জনাব
এইফালে নিৰ্মল শইকীয়া কিবা এটা কৈ দিয়া মোৰ চেনেলৰ বিষয়ে অলপমান আমাৰ জয়দীপে খুব ধুনীয়া ধুনীয়া ভিডিঅ' বনাই আছে আপোনালোকে অলপ চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সেইবিলাক কৰি দিব আৰু খুব ভিডিঅ' ধুনীয়া ধুনীয়া আহি আছে তাৰ চেনেলত চ' থেংক ইউ ৱেলকাম আৰু এতিয়া ইয়াৰ এইকেইটা কেইটামান এফেক্ট চাইছোঁ আৰু এইটো হৈছে বকে এফেক্ট গোটেই ব্লাৰ হৈ আৰু মোবাইলটোৰ বিষয়ে বেছিকৈ ইমানকৈ কৈ নাথাকোঁ আৰু আপোনালোকে ইউটিউবত চালে মানে বহুত ভিডিঅ' পাব মোবাইলটোৰ বিষয়ে যদি মোবাইলটোৰ ভাল লাগিছে বা কিবা এটা ক'ব আছে কমেণ্ট কৰি জনাব আৰু এইটো হৈছে ইয়াৰ ফ্ৰণ্ট কেমেৰাৰ কোৱালিটিটো কেনেকুৱা হৈছে জনাব আপোনালোকে আমি বহুত দেৰি থাকিলোঁ আৰু গোটেই লগৰখিনি ৰেডি হৈ আছে ঘৰলৈ যাওঁ বুলি আৰু এতিয়া আৰু গৈ কিনে এটা ফটোশ্বুট আছে ফটোশ্বুটটো কৰি লওঁ তাৰো ভিডিঅ' পাব চাই থাকক বন্ধুসকল পূৰা একদম ঢোলকি আছে আমাৰ গোটেই ল'ৰাখিনি বজাবতো নাজানেই আৰু যদি আজিৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিলে আৰু এইফালে গোটেই লগৰখিনি আছে বাই বাই